Hello dear friends, how are you? I hope you all are fine. হয় বন্ধুসকল মই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু আপোনালোকে সকলোৱে ইংৰাজী প্ৰেক্টিচ কৰি আছে তো আহক আজিৰ নতুন এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকলৈ WH এৰ আৰম্ভ কৰা সেন্টেন্স তো আহক আমি 2 মিনিটতে চাই লওঁ WH এৰ আৰম্ভ কৰা সেন্টেন্সবোৰ কেনেকুৱা তো আৰু এটা ৰিকুৱেষ্ট আপোনালোকলৈ যদি আপুনি এই চেনেলত নতুন আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আৰু লগতে থকা বেল আইকনটো বজাই দিব আৰু যদি হাকত আপোনাৰ ভিডিঅ'টো চাই ভাল লাগে নিশ্চয় ভিডিঅ'টো এটা লাইক কৰি দিব আপোনাৰ এটা লাইকে মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায় ধন্যবাদ With whom will you go to the market? আপুনি কাৰ লগত বজাৰত যাব With whom will you go to the market? আপুনি কাৰ লগত বজাৰত যাব What type of man you are? আপুনি কোন ধৰণৰ মানুহ What type of man you are? আপুনি কোন ধৰণৰ মানুহ With whom is he? তেওঁ কাৰ লগত আছে With whom is he? তেওঁ কাৰ লগত আছে Where are you now? আপুনি এতিয়া ক'ত আছে Where are you now? আপুনি এতিয়া ক'ত আছে Whose mobile is this? এইটো কাৰ মোবাইল Whose mobile is this? এইটো কাৰ মোবাইল Where are you going now? আপুনি এতিয়া কলৈ গৈ আছে Where are you going now? আপুনি এতিয়া কলৈ গৈ আছে Where is my book? মোৰ কিতাপখন ক'ত Where is my book? মোৰ কিতাপখন ক'ত What do you want to become? তুমি ভৱিষ্যতে কি কৰিব বিচৰা What do you want to become? তুমি ভৱিষ্যতে কি কৰিব বিচৰা What are you thinking? তুমি কি ভাবি আছা What are you thinking? তুমি কি ভাবি আছা When did you go there? তুমি কেতিয়া তাত গৈছিলা When did you go there? তুমি কেতিয়া তাত গৈছিলা What are you doing now? তুমি এতিয়া কি কৰি আছা What are you doing now? তুমি এতিয়া কি কৰি আছা Why are you going there? আপুনি তালৈ কিয় গৈ আছে What are you going there? আপুনি তালৈ কিয় গৈ আছে How will you go there? আপুনি তালৈ কেনেকৈ যাব How will you go there? আপুনি তালৈ কেনেকৈ যাব Whom do you most love? তুমি কাক বেছি ভাল পোৱা Whom do you most love? তুমি কাক বেছি ভাল পোৱা When did you come here? তুমি ইয়াত কেতিয়া আহিছা When did you come here? তুমি ইয়াত কেতিয়া আহিছা
Why will you go? তুমি কিয় যাবা? Why will you go? তুমি কিয় যাবা? Who can do this work? এই কামটো কোনে কৰিব পাৰিব? Who can do this work? এই কামটো কোনে কৰিব পাৰিব? What did you say? আপুনি কি ক'লে? What did you say? আপুনি কি ক'লে? What is this? এইটো কি? What is this? এইটো কি? Who is know this matter? কোনে এই বিষয়টো জানে? Who is know this matter? কোনে এই বিষয়টো জানে?